নমস্কার নিউজ 18 অসম নর্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰলৈ মই ৰাজু বৰুৱা আপোনালোকক স্বাগতম জনাইছো আৰু আজি আমি কথা পাতিবলৈ ওলাইছো এটা বিশেষ খবৰক লৈ হয় এটা ডাঙৰ খবৰ আহিব পাৰে চাৰিটা বিশেষ অঞ্চলৰ বাবে কবলৈ ওলাইছো এই চাৰি বিশেষ অঞ্চল বিশ্বনাথ তামুলপুৰ হোজাই আৰু বজালিৰ কথা এই চাৰি অঞ্চল পূৰ্বতে হৈ আছিল জিলা কিন্তু এতিয়া এই চাৰি অঞ্চলক জিলা হিচাপে জনা হোৱা নাই কাৰণ 31 ডিচেম্বৰ 2022ত এই চাৰিখন জিলাক বিলুপ্ত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল দিল্লীত আৰু দিল্লীত কেবিনেট বৈঠক অনুষ্ঠিত কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সবিনয়ৰে কৈছিল যে এই চাৰিখন জিলাক ডিলিমিটেশ্যনৰ কাৰণে বিলুপ্তি কৰা হৈছে আজি আমি বিশ্বনাথ জিলাখনক পুনৰ শোণিতপুৰ জিলাৰ লগত একত্ৰীকৰণ কৰিবলগীয়া হ'ল হোজাই জিলাখনকো আমি নগাঁও জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হ'ল বজালি জিলাখনকো আমি বৰপেটা জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হ'ল বিটিএডি এৰিয়া তামুলপুৰ আৰু বাক্সাক আমি একত্ৰীকৰণ কৰিবলগীয়া হ'ল অন্তৰ্বৰ্তীকালীন বা অলপ কম সময়ৰ কাৰণে এই সিদ্ধান্তটো আমি লৈছো আৰু সুদীৰ্ঘ সাত মাহ এই সাত মাহৰ পিছত যিহেতু এতিয়া নিৰ্বাচন আয়োগে সমগ্ৰ প্ৰক্ৰিয়াটো আগবঢ়াই লৈ গৈ আছে নিৰ্বাচন আয়োগে ইতিমধ্যে শুনানি অনুষ্ঠিত কৰি গ'ল তাৰ পৰৱৰ্তী পৰ্যায়ত উচ্চতম ন্যায়ালয়ত শুনানিও হৈ গৈছে আৰু কোৱা হৈছে যে দুই এদিনৰ ভিতৰতে নিৰ্বাচন আয়োগে চূড়ান্ত যি তালিকা আছে সমষ্টি পুনৰনিৰ্ধাৰণৰ সেই তালিকা প্ৰকাশ কৰিব সমষ্টি পুনৰনিৰ্ধাৰণৰ তালিকা প্ৰকাশ হোৱাৰ লগে লগে কিন্তু এই যি চাৰি জিলা বিলুপ্তি হৈছিল তাৰ ভিতৰত আমি বিশ্বনাথ জিলাক যিহেতু সেই সময়তে শোণিতপুৰৰ সৈতে চামিল কৰা হৈছিল হোজাইক নগাঁৱৰ সৈতে চামিল কৰা হৈছিল ঠিক একেদৰে তামোলপুৰক বাক্সাৰ সৈতে চামিল কৰা হৈছিল আৰু বজালিক চামিল কৰা হৈছিল বৰপেটা জিলাৰ সৈতে গতিকে এই যি চাৰি জিলা বিলুপ্তি হৈছিল সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া যেতিয়া সম্পূৰ্ণ হৈ উঠিব অৰ্থাৎ তালিকা প্ৰকাশ পাব তাৰপিছতে কিন্তু এই চাৰি জিলাক পুনৰবাৰ পূৰ্বৰ যি মৰ্যাদা আছে সেই মৰ্যাদালৈ ঘূৰাই নিব পৰা যায় গতিকে হয়তো 15 আগষ্টৰ ভিতৰত জিলা হিচাপে এই চাৰি অঞ্চলক পুনৰ ঘোষণা কৰিব পাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবিনেট অনুষ্ঠিত হ'ব দিল্লীত কেবিনেটৰ কথা কৈছোঁ যে 2022ৰ শেষৰ দিনটোত দিল্লীত কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল আৰু সেই সময়তে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খুব সবিনয়েৰে অসমৰ ৰাইজক কৈছিল আৰু এই চাৰি অঞ্চলৰ ৰাইজক কৈছিল যে সাময়িকভাৱে এই চাৰিখন জিলা বিলুপ্তি ঘোষণা কৰা হৈছে গতিকে এই যি 9 তাৰিখে আগষ্টৰ 9 তাৰিখে কেবিনেট বৈঠক পুনৰবাৰ দিল্লীত হ'বলৈ গৈ আছে অৰ্থাৎ সুদীৰ্ঘ 7 মাহৰ পিছত আকৌ দিল্লীত কেবিনেট আৰু 10 তাৰিখৰ দিনটোতো বিভিন্ন মন্ত্ৰীক কোৱা হৈছে যে তাতে দিল্লীতে থাকিব লাগে তেওঁলোকে ৰিটাৰ্ণ টিকেট যাতে দিল্লীৰ পৰা কৰি নিদিয়ে 10 তাৰিখে গতিকে তাত নিশ্চয়কৈ পুনৰবাৰ এই সমষ্টি পুনৰনিৰ্ধাৰণৰ তালিকা যদি 9 তাৰিখে প্ৰকাশো নহয় কেবিনেট বৈঠকৰ সময়ছোৱাত যদি প্ৰকাশো নহয় তাৰ পৰৱৰ্তী সময়ত যদিও প্ৰকাশ হয় তাৰপিছত হয়তো 15 তাৰিখৰ ভিতৰত জিলা ঘোষণা কৰিব পাৰে অৰ্থাৎ এফালে চূড়ান্ত তালিকাখন প্ৰকাশ হ'ব আৰু আনফালে এই চাৰি যি অঞ্চল আছে পূৰ্বতে সেইসমূহ জিলা হিচাপে আছিল বিশ্বনাথ হওক হোজাই হওক তামোলপুৰ হওক বা বজালি হওক সেইকেইখনক জিলা হিচাপে ঘোষণা কৰিব নিতান্তই সেই অঞ্চলৰ ৰাইজৰ বাবে এইটো এটা বিশেষ খবৰ এইটো এটা ডাঙৰ খবৰ হৈ ৰ'ব আমি ইতিমধ্যে কৈছোঁ যে 7 মাহ আগত অৰ্থাৎ 2022ৰ শেষৰ দিনটোত 31 ডিচেম্বৰতে মুখ্যমন্ত্ৰীগৰাকীয়ে কেবিনেট বৈঠকৰ পিছতে এই চাৰি অঞ্চলক পূৰ্বৰ যি জিলা আছিলে সেইসমূহ জিলাক বিলুপ্ত কৰি সেই সময়তে কৈছিল যে নিৰ্বাচন আয়োগৰ বাবেই অৰ্থাৎ নিৰ্বাচন আয়োগে সমষ্টি পুনৰনিৰ্ধাৰণৰ যেতিয়া প্ৰক্ৰিয়া কৰিব তাত প্ৰশাসনিক কোনো ধৰণৰ ৰদ বদল কৰিব নোৱাৰে তাৰ বাবেই এই চাৰি জিলাক বিলুপ্তি ঘোষণা কৰিছিল অৰ্থাৎ সমষ্টি পুনৰনিৰ্ধাৰণ হৈ যোৱাৰ পিছত এই চাৰি জিলাক পূৰ্বৰ মৰ্যাদালৈ ঘূৰাই আনিব পৰা যায় গতিকে এই সময়ছোৱাত 9 আগষ্টত যিহেতু কেবিনেট বৈঠক দিল্লীত কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু সেই কেবিনেটৰ আগে পিছে হয়তো ঘোষণা হ'ব বা অৰ্থাৎ প্ৰকাশ হ'ব নিৰ্বাচন আয়োগে প্ৰস্তুত কৰা সমষ্টি পুনৰনিৰ্ধাৰণৰ চূড়ান্ত তালিকাখন আৰু তাৰপিছতেই হয়তো বিভিন্ন মহলত এয়া চৰ্চা চলিছে এয়া সম্ভাৱনা বিভিন্নজনে ব্যক্ত কৰিছে যে 15 আগষ্টত হয়তো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই চাৰি জিলাক পুনৰবাৰ জিলাৰ মৰ্যাদা ঘূৰাই দিব
এই তৎপরতা কিয় বলে বিভিন্নজনে প্রশ্ন করব পারে যে হয়তো সময় আছে পিছর পর্যায়ত হয়তো এই সমষ্টি পুনর্নির্ধারণ অর্থাৎ এই চারি জেলাক জেলা হিসাবে ঘোষণা করব পরা যায় কিয়নো ইমান তৎপর হয়ে পড়ছে ইয়ারও একটা অন্যতম কারণ আছে কারণ লোকপিয়ল হব গতি সমগ্র দেশত যেটা লোকপিয়ল আরম্ভ হব লোকপিয়ল আরম্ভ হওয়ার লগে বিভিন্নজনে কব খোঁজে যে এক সেপ্টেম্বরের হয়তো লোকপিয়লর কাম আরম্ভ হব পারে যদি নোটিফিকেশন জারি করে লোকপিয়লর লগে লগে কিন্তু তার পরবর্তী পর্যায়ত কোনো প্রশাসনিক রদবদল আর করব নয় অর্থাৎ জেলা বিলুপ্তি ঘোষণা করা হয়েছিল এই চারি অঞ্চলক বিশ্বনাথ হোজাই তামুলপুর আর বজালিক গতি এই চারি অঞ্চলক যদি এটাই জেলা ঘোষণা করে দিয়া না যায় সমষ্টি পুনর্নির্ধারণের চূড়ান্ত তালিকা প্রকাশ হওয়ার পিছত তেনেহলে বেশি দেরিলেকে যদি রয়ে থাকা যায় তেনেহলে হয়তো আর বিলম্ব হয়ে গিয়ে থাকিব আর এই বিলম্বতার ফল হয়তো পরবর্তী পর্যায়ত কারণ চব্বিশের নির্বাচনও আহি আছে গতি এই চারি অঞ্চলের রাইজর ক্ষোভ আছে গতি সেই ক্ষোভকে ধরে অন্যান্য কারকে এই মুহূর্তে কাম করব আর মুখ্যমন্ত্রীগুলো সেই সময় কৈছিল যেটা এই চারি জেলাক বিলুপ্ত করেছিল তেতিয়াই কৈছিল যে এয়া সাময়িকহে এয়া দীর্ঘ সময়ের বাবে বিলুপ্তি নহয় গতি স্বাভাবিকতে সকলোরে দৃষ্টি এতিয়া ন আগস্টর যখন কেবিনেট বৈঠক সেই কেবিনেট বৈঠকখনের উপর ন আগস্টর কেবিনেট বৈঠকের আগত প্রকাশ হব নাকি চূড়ান্ত তালিকাখন নে তার পরবর্তী পর্যায়ত তালিকাখন প্রকাশ হয় যদি দশ তারিখে প্রকাশ হয় তার পরবর্তী পর্যায়ত হয়তো পনেরো তারিখ মানে অর্থাৎ পনেরো আগস্টর দিন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ঘোষণা করব পারে বা অসম সরকারে ঘোষণা করব পারে যে এই চারি অঞ্চলক পুনর্বার জেলা হিসেবে ঘোষণা করা দেব এয়া অবশ্যই সম্ভাবনীয়তা কারণ মই ইতিমধ্যেই কৈছো যে পূর্বতে ২০২২ চনের শেষের দিন সেই শেষের দিন কেবিনেট বৈঠক অনুষ্ঠিত করেছিল দিল্লিত আর দিল্লিত কেবিনেটর কেবিনেট বৈঠকের পিছতে ঘোষণা করা হয়েছিল যে এই চারিখন জেলা বিলুপ্ত করা হল আর এতিয়া যেহেতু ন আগস্ট পুনর্বার এই কেবিনেট বৈঠক হবলৈ গৈ আছে গতি এই স্বাভাবিকতে প্রত্যেকের এটা দৃষ্টি এই কেবিনেট বৈঠকখনের উপর আছে যে মুখ্যমন্ত্রীগুলো যখন কেবিনেট বৈঠক রাখিছে সেই কেবিনেট বৈঠকের সঙ্গে হয়তো কোরবাত নহয় কোরবাত সংযোগ আছে সমষ্টি পুনর্নির্ধারণের তালিকার সঙ্গে আর সমষ্টি পুনর্নির্ধারণের তালিকার সঙ্গে সংযোগ থাকা আন একটা বিষয় হয়েছে সেটি হয়েছে এই চারি অঞ্চলক পুনর্বার জেলা হিসাবে ঘোষণা করার সম্ভাবনা।